তো প্রথমে আপনার হরণ করবে এ যে চারি সহ চারি কে হরাইছি তা আপনার সলভ করবে বা যা যেমি রইলা তামতি রাখবে সো চারি যুক্ত চারি যুক্ত এ কু চার ভাগ করলে পিলা এক ফেড়ি গুণন এক বিভক্ত দুই ওকে ক্লিয়র হলে তাপরে দ্বিতীয় স্টেপ হচ্ছে আমি গুণন করা কাহ দুই আউ এক বিভক্ত দুই এম গুণি সো এমান গুণিলে আপনার দুই আউ দুই এমানে ক্যানসেল হয়ে যাবে বাকি আপনার রহলে যুক্ত চারি

নেক্সট কিনি দেখোন কৈছে আপোনাৰ ভগ্না সংখ্যা মানুহৰ গুণন কৰিব বিভক্ত দুই গুণন দুই বিভক্ত তিনি গুণন তিনি বিভক্ত চাৰি গুণন চাৰিভক্ত সাত চাপন কৰোঁ দেখোন আপোনাৰ উপরে লব এবং হর যদি সান রয়েছে তাহলে সে পরস্পর ক্যানসেল হয়ে যাবে তো এটি লবরে দুই হররে দুই লবরে তিন হরে তিন এবং লবরে চারি হররে চারি ক্যানসেল হয়েগাল তো বাকি আপনার লবরে বড়া এক হররে বড়া সাত সো উত্তর হওয়া আপনার এক বিভক্ত সাত যা কি রয়েছে অপশন নম্বর ফোর পরবর্তী প্রশ্ন দেখন্তু। আপন মান কে ফেড়াণ শূন্য দশমিক এ। এক

ঠিক ভাৱেৰে লিখিদেলে স্থানীয় অনুসাৰে আৰু যি স্থানৰে ফাংকা শূন শূন বছি দিয়েপাই সুবিধা হ'ব শূন্যু এক যাই পাৰিবা নাই পাখুৱাৰ নালাগে একদশ দশৰু এক গলে ন এই আপোনালোকৰ ন ন ৰ শূন গলে ন দশমিক বিন্দু দশমিক বিন্দু ৰ আপোনালোকৰ একু শূন দশমিকি শূন্য একে ফেডিলে আপোনালোকৰ শূন দশমিকি ন ন ন হ'ল উত্তৰ কেতে হ'ব শূন দশমিকি ন ন এই শূন দশমিকি ন ন সৈতে শূন দশমিকি শূন একে গুণিবা চ' আপোনাৰ শূন দশমিকি ন ন সৈতে আপোনাৰ কেতিয়া গুণিব শূন্য দশমিক গুণিকি মতো কুহত তুমি কম কে যেত আপনার দশমিক গুণন করবে সেতার দশমিক বিদুক ভুলে যাবে ভুলে আকি যে সংখ্যা দিইটা রহলে সে গুণি দেবে সো অনেত গুণন এক সময় তাপরে দশমিক বিন্দু বসেবে না লক্ষ্য করবে যে আপনার সংখ্যা যে দুটো দিয়ে হইবো আপনার সেটি দশমিক বিন্দু পরে কতটা অঙ্ক অশমিক বিন্দু পরে দুইটা অঙ্ক

পৰৱৰ্তী প্ৰশ্ন আপোনাক ভগ্নাশৰ মিছা কৰিব দিয়া যায় প্ৰত্যেক ভগ্নাশ এঠাই আপোনাৰ মিশ্ৰ ভগ্নাশ আকাৰৰ অতি আপোনাৰ প্ৰথম কাৰ্য হ'ব আপোনাৰ সু অপ্ৰকৃত কৰিবা মই আপোনাক অন্য় উপায় পাৰে দেখোন আপোনাৰ কেমি চল্ভ কৰবে প্ৰথমে আপোনাৰ মেথড ৱান দেখন্তু মেথড ৱানে আপোনাৰ কণ কৰিব প্ৰত্যেক প্ৰথমে প্ৰকাশ কৰিবে মিশ্ৰ ভগ্নাশৰ অপ্ৰকৃত তাৰপৰা মিছাই চ' দুই দুই কে দুই এক তিনি বিভক্তক দুই যুক্ত তিনিলে ছাত বিভক্ত দুই যুক্ত আপনা হল দুই দু চার এক পাঁচ বিভক্ত দুই যুক্ত চার দু আট এক নভক্ত দুই দেখুন প্রত্যেক ক্ষেত্রে হর সমান অ তেমন লবগুড় সিধাস মিশি যাবে তো ইয়ে তিন যুক্ত সাত যুক্ত পাঁচ যুক্ত নভক্ত দুই সো এ সাত দশ পাঁচ পনের পনেরো পাঁচ কোড়ি তিন তেইশ সো আপনার উত্তর আসুচি কত তেইশ বিভক্তক দুই

এক যুক্ত এক বিভক্ত দুই মধ্য সেইয়া হি না তেম সেই আপনার কনসেপ্টটা ইউজ করি আমি কোশ্চিনগুড়ি সলভ করপারা সো এই যে আপনার এক পূর্ণ এক বিভক্ত দুই এর অর্থ হোচ্ছি এক যুক্ত এক বিভক্ত দুই সেমনি বাকিগুড়ি যদি এইভাবে লিখে দেবি ইয়ে হব তিন যুক্ত এক বিভক্ত দুই যুক্ত দুই যুক্ত এক বিভক্ত দুই যুক্ত চারি যুক্ত এক বিভক্ত দুই সো পূর্ণ সংখ্যা মানুষ পাখা পাখি নিয়ে আসতো এক যুক্ত তিন যুক্ত দুই যুক্ত চারি যুক্ত

তথাপি আপোনাৰ কণ কৰিব পাৰিব দেখোন মনেকৰ আপোনাৰ পাঁচ দশমিক তিনিৰে এক্স গুণিলে আপোনাৰ পাই শূন্য দশমিক দুই আঠ শূন্য ন ত' এছৰ মূল্য পাইপাই হ'লে আপোনাক শূন্য দশমিক দুই আঠ শূন্য ন কু ভাগ পাৰিব পাঁচ দশমিক তিনিৰে অ'কে ত' চল কৰিব তাৰ কেতিয়া হ'ব আপোনাৰ শূন্য দশমিক দুই আঠ শূন্য ন হল ডিভাইডেড বাই ফাইভ পইণ্ট থ্ৰী ତାକୁ ମଧ୍ୟ ଆପଣ ଲେଖିପାରିବେ ଏଇଭଳି ଭାବରେ ଶୂନ ଦଶମିକି ଦୁଇ ଆଠ ଶୂନ ନଅ ହରଣ ପାଞ୍ଚ ଦଶମିକ ତିନି ଏହାକୁ ଆହୁରି ସରଳ ଭାବରେ ଲେଖିଲେ ଆପଣଙ୍କର ଦୁଇ ଆଠ ଶୂନ ନଅ ବିଭକ୍ତକ ଏକରେ ଚାରିଟା ଶୂନ ହରଣ ତେପନ ବିଭକ୍ତକ ଦଶ ଏବଂ ଏହାକୁ ଆହୁରି ସରଳ କରିଦେବା ଦୁଇ ଆଠ ଶୂନ ନଅ ବିଭକ୍ତକ ଏକରେ ଆପଣଙ୍କର ତିନିଟା ଶୂନ ଗୁଣନ ଦଶ ବିଭକ୍ତକ ତେପନ ବୁଝିପାରୁଛନ୍ତି তহঁত আপোনালোকৰ এই গোটেই শূন্য তই গোটেই শূন্য ক্যানচেল হৈ যাব ত' বাকী কি ৰে নুই আঠ শূন্য ন বিভক্তক ৰে দুই আঠ শূন্য ন বিভক্তক তেপন গুণ ন বিভক্ত দেখন্তু পিলা মানে দুই আঠ শূন্য ন ইয়াক আপোনাৰ যদি তেপনৰে কাটো আপোনৰ আনচাৰ টি কেতেচিব লক্ষ্য কৰোঁ তেপনৰে তেপন গুণিলে কেতে তিনি ন পাঁচ তিৰি পোন্ধৰ পাঁচ তিৰি পন্দৰ পাঁচ ৰখি নে এক পাঁচ পঞ্চাশ পঁচিছ এক ছবিশ নুই দেখন্তু আপোনাৰ যদি তেপনৰে তেপন গুণুনিয়া তেপনৰ বৰ্গ হ'ল দুই হাজাৰ আঠশ ন তু দুই হাজাৰ আঠশ না তেপনৰে কাটিলে আপোনাৰ তেপন আছে হ'ল ডিভাইডেড বাই শে

ନେକ୍ସଟ ଷ୍ଟେପରେ ଗୁଣାଣ କରିବେ ନଅ ଫେଡ଼ାଣ ଦୁଇ ଦୁଇଲେ ଚାରି ମିଶାଣ ଏକ ତାପରେ କ'ଣ କରିବେ ଧନାତ୍ମକ ସଂଖ୍ୟାମାନଙ୍କୁ ମିଶାଇବେ ଅର୍ଥାତ୍ ଏଠି ନଅକୁ ମିଶାଇବେ ଏକ ସହିତ ନଅରେ ଏକ ମିଶିଲେ ହେବ ଦଶ ଦଶ ଫେଡ଼ାଣ ଚାରି ସମାନ ଛଅ ହେବ ଆପଣଙ୍କର ଉତ୍ତର ଉତ୍ତର ରହିଛି ଆପଣଙ୍କର ଅପସନ୍ ନମ୍ବର ଟୁରେ তাপরে নেক্সট দেখুন আপনার ব্রাকেটর ব্যবহার করা গোটে দিয়েছে পরিপ্রকাশ গাণিতিক পরিপ্রকাশ তাকে তো আমি কাম সারা দুই প্রকার ব্রাকেট ব্যবহার হয়েছে গোটে আপনার চন্দ্রবন্ধনী গোটে কুটির তেমন প্রথমে আমি চন্দ্রবন্ধনী কাম সারা সো ছে বাকি যা সো পিলা মানে না বন্ধনী ক্লোজ

ଲବରେ ରହିଛି ଦୁଇଟି ଦଶମିକ ସଂଖ୍ୟାର ଯୋଗ ଏବଂ ହରରେ ମଧ୍ୟ ଦୁଇଟି ଦଶମିକ ସଂଖ୍ୟାର ବିୟୋଗ ତାକୁ ଆପଣ ସଲଭ୍ କଲାପରେ ସେ ଉଭୟଟାକୁ କ'ଣ କରିବେ ନା ଭାଗ କରିବେ ତ ସାତ ଦଶମିକ ଦୁଇରେ ପ୍ରଥମେ ଆପଣ ଚାରି ଦଶମିକ ଆଠ ଯୋଗ କରନ୍ତୁ ସୋ ଯୋଗ କଲେ ଆଠ ଦୁଇ ଦଶରୁ ଶୂନ ରଖି ନେଲା ଏକ ସାତ ଚାରି ଏଗାର ଏକ ବାର ସୋ ୟାର ମୂଲ୍ୟ ଆସୁଛି ଆପଣଙ୍କର ବାର ସୋ ଓପର ଟର୍ମର ମୂଲ୍ୟ ହେଇଗଲା ଆପଣଙ୍କର ବାର ତଳ ଟର୍ମର ମୂଲ୍ୟ କେତେ ହେଉଛି ଦେଖନ୍ତୁ ପାଞ୍ଚ ଦଶମିକ ଛଅରୁ ଫେଡ଼ନ୍ତୁ ତିନି ଦଶମିକ ଦୁଇ ସୋ ଆପଣଙ୍କର ଛଅରୁ ଦୁଇ ଗଲେ ଚାରି पांच रू आप तीन गले दुई सो ये दुई दशमी चार क्या हो पाने दु दशमी चार सो बार विभक्तक दुई दशमी चार या सरल मुद्दी बार विभक्त मान हरण दुई दशमी चार सो बार हरण हरण दुई दशमी चार अर्थात चबिश विभक्त दस सोने बार हरणटा गुणन चिन्हु ये दस विभक्त चबिश चबिश कुछ यदि काटुच्च बार रहा दुई दस कुछ काटले पाँच আপোনাৰ ত'লে এই হ'ল টৰ্মৰ উত্তৰ পলাই আছে পাঁচ যা ৰ অপশন নম্বৰ ফ'ৰৰে অ'কে ক্লিয়ৰ হলে অতি সহজে বুজি পাৰি আশা কৰে পৰৱৰ্তী প্ৰশ্ন এইটাৰ পিনে আপোনাক হোমমাৰ্ক দেকে এই কেশচ্চা ইটান্ট কোৱশ্চিন্টে আপোন হোমমাৰ্ক ৰ ই আনচাৰ টি আপোনাৰ আমাক কমেণ্ট চেকচন লেখি জনাই যে এই প্ৰশ্নৰ উত্তৰ কেতিয়া হ'ব দেখোন এইভাৱ কেশচিন হি আপোনাৰ এগাম হ'লে পৰে বুজি পাৰি আপোনৰ এইটাই গোটেই বহুত সুন্দৰ প্ৰশ্ন যোন আপোনাক

তো দেখুন কিন্তু এক যুক্ত দুই ফেড়ন তিন চারিযুক্ত পাঁচ ফেড়ান ছয় যুক্ত সাত ফেড়ান তের আট যুক্ত ন ফেড়ন ষোল এবং দশ যুক্ত এগারো ফেড়ান কোড়ি এটা বহুই সুন্দর প্রশ্ন এবং এখন সহজে আপনার সরল করে পেয়ে লক্ষ্য করতো গোটে ব্রাকেট ভিতরে আপনার যদি

সো আমি প্রথমে লেফ্ট সাইডের যে টর্মটা আছে তাকো সলভ করা সো আপনার ইয়ে হইছে তিন ভক্ত পাঁচ যুক্ত এক ভক্ত পাঁচ ফেড়াণ তিন ভক্ত দশ ম আপনার কম করেছিলি যদি ব্রাকেট ভিতরে উভয় ধনাতক এবং ঋণাত্মক সংখ্যা থাকবে প্রথমে ধনাত সংখ্যা যোগ সংখ্যা মানে আগে করে দেব তাহলে তিন বিভক্ত পাঁচ সহিত আপনার এক বিভক্ত পাঁচ কু আগে যোগ করবে যেকি যোগফল বাহিব তা আপনার তিনভক্ত দশটি ফেড়বে

ত' আপোনাৰ লেফ্ট সাইড টৰ্মৰ আপোনাৰ ভাল্যুটা কেতিয়া পেলাই আছিল না এক বিভক্তক দুই কেতিয়া আছিলা এই হ'ল লেফ্ট সাইড টৰ্মৰ ভা আছিলা এক বিভক্ত দুই এব যাওঁ ৰাইট সাইড টৰ্ম টি আপোনাৰ চল্ভ কৰবে ৰট সাইড্ৰে কেতে ছতিশ বিভক্ত পঁইচাছ হৰণ ষোহ বিভক্ত পাঁচ পিলা মানে আপোনৰ ছতিশ বিভক্ত পঁচাছ ৰ হৰণ চিহ্নটা গুণন কৰি দিয়ন্তু তো ইয়ে হৈ যাব পাঁচ বিভক্ত ষোহ বুজি পাৰি পঁইচাছ কু পাঁচ কাটিলে ন

ଗୁଣନ ଏକ ବିଭକ୍ତ ଚାରି ଦ୍ୟାଟ୍ ଇଜ୍ ଇକ୍ୱାଲ୍ ଟୁ ଏକ ବିଭକ୍ତ ଆଠ ଆସୁଛି ଆପଣଙ୍କର ଏହାର ଉତ୍ତର ତେଣୁ ଏଗାର ନମ୍ବର କୋଶ୍ଚିନ୍ ସଠିକ୍ ଉତ୍ତର ହେଉଛି ଏକ ବିଭକ୍ତ ଆଠ ଯାହାକି ରହିଛି ଅପସନ୍ ନମ୍ବର ଏକରେ ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନଟି ଦେଖନ୍ତୁ ଦଶ ଫେଡ଼ାଣ ଆପଣ ବ୍ରାକେଟ୍ ଭିତରେ ରହିଛି ଏକ ବିଭକ୍ତ ଦଶ ଯୁକ୍ତ ତିନି ଭକ୍ତ ଦଶ ଫେଡ଼ାଣ ଦୁଇଭକ୍ତ ପାଞ୍ଚ ତାହେଲେ ଶେଷ ରହିଛି ଗୁଣନ ପାଞ୍ଚ ତେଣୁ ଏଠି ଆପଣ କ'ଣ କରିବେ ଦେଖନ୍ତୁ ଆପଣମାନଙ୍କର ପ୍ରଥମେ ଯେଉଁଟା ବ୍ରାକେଟ୍ ଭିତରେ ଅଛି ତାକୁ ସଲଭ୍ କରିବେ ତ ଚାଲନ୍ତୁ ସଲଭ୍ କରିବା সো ইয়ে দশ ফেড়াণ না আগে সলভ করদা সেটা সেপারেটলি সো দেখুন ইয়ে রয়েছে এক বিভক্ত দশ যুক্ত তিন বিভক্ত দশ ফেড়াণ দুই বিভক্তক পাঁচ তেমন প্রথমে আপনার কোথা টর্ম কু কন করবে এই যে এক বিভক্ত দশ তিন বিভক্ত দশ এটা ধনাৎক রাশি হয়ে এমন যোগ করে দেবে সো এমান হর সান হয়েব মিশি যাবে সো তিন এক চার বিভক্তক দশ হয়ে গলা ফেড়াণ দুই বিভক্তক পাঁচ চ' পাঁচ আও দহৰ লাগে আপোনালোকৰ দহ দহকু দশৰে হ'লে এক চ' ইয়ে চাৰি ফেডাণ ই দহ কু আপোনাৰ পাঁচ দ্বাৰা ভাগ কলে দুই দুই দু চাৰি চ' উপৰে আহি গ'ল জিৰ' জিৰ' বাই সমথিং দট ইজাল টু জিৰ' তাৰ আপোনালোকৰ এই মিটৰ ভাল্যু সম্পূৰ্ণ ভাৱে কম হৈগলা জিৰো হৈগলা তিৰৰ যদি হৈ যাব ইয়াতে দহ ফেডাণ শূন গুণান পাঁচ এই আপোনাৰ বিয়োগ অঁ গুণ নাথাকি প্ৰথমে আপোনাৰ গুণ নকৰিব তোমাৰ পাঁচৰে শূন্য আপোনাৰ যদি গুণুনহ উত্তৰ হ'ব শূন্য ত দহ ফেডাণ শূন দুৱ টু দশ তে বাৰ নম্বৰ কোৱশ্চিনৰ উত্তৰ হ'ব দশ যা ৰ অপচন নম্বৰ ফ'ৰৰে এব যোৱা পৰৱৰ্তী প্ৰশ্নক দেখন্তু এতিয়া আপোনাৰ দশমিক সংখ্যা মানে পলি আছিল দশমিক সংখ্যা মানে হৰণ গুণ মিশ্ৰণ ফেডাণ ইত্যাদি কাৰ্যক্ৰম কৰা প্ৰথম কাম আমি কণ কৰিব হৰণ কৰিব দুই দশমিক পাঁচ সৈতে শূন্য দশমিক পাঁচ হৰীয়া চ' চলিবা সো দুই দশমিক পাঁচ হৰণ শূন দশমিক পাঁচ

নেক্সট কাম ক' আমে নেক্সট কাম হ'ব আমি গুণন কৰিব কেতে পাঁচ সৈতে শূন দশমিক এক কু গুণন কৰিব আপোনাৰ পাঁচ গুণন শূন দশমিক এক দট ইজু পাঁচ গুণন এক বিভক্ত দহ দট ইজ ইভক্ত দহ দেট ইজ ই' পইণ্ট ফাইভ কেতিয়া আছিলা জিৰ' পইণ্ট ফাইভ ত'লে আপোনালোকৰ এই যি পাঁচ সৈতে শূন দশমী এক গুণিলে কেতে আপোনাৰ পাৰিলে জিৰ' পইণ্ট ফাইভ ত' ইয়াৰ মূল্য আছিলে জিৰ' পইণ্ট ফাইভ

ওকে যা রয়েছে আপনার অপশন নম্বর এক রে সো পিলা মানে দেখুন আমার এই ভিডিওর লাস্ট প্রশ্নটা কোশ্চিনটি রয়েছে আপনার যে এক গুণন দুই গুণন তিন গুণন চারি গুণ

চ' পোন্ধৰৰে চাৰি কুনিলে ষাঠি ক্লিয়ৰ হলে ইয়াৰ মূল্য ষাঠি পলাই আইলা তাপেৰে মধি টৰ্মটাক চল্ভ কৰিব মধি টৰ্মটাক এই আপোনালোকৰ মিছাণ অ গুণা অঁ হৰণ অঁ আপোনাৰ প্ৰথমে কণ কৰিব আপোনাৰ ইয়াক হৰণ কৰক দহ পাঁচ দ্বাৰা হ'লে আপোনাৰ দুই যুক্ত দশ গুণ দুই তাৰপৰা গুণ কৰবে দশ দু কোডিয়ে যুক্ত দুই সানে আপোনালোকৰ ইয়াৰ মূল্য পলাই আছিল বাইশ কেতিয়া পলাই আছিল পেলাই বাইশ তুমি প্ৰথম টৰ্মটাই আপোনাৰ পাইছিল ষাঠিয়ে দ্বিতীয় টৰ্ম টি পাইলে আপোনাৰ বাইশ এই প্ৰথম টৰ্মৰ মূল্য পাইছিলে পোন্ধৰ ষাঠি দ্বিতীয় টৰ্ম টি আপোনাৰ পাই বাইশ এইবাৰ তৃতীয় টৰ্ম টি আপোনাক দেখন্ত কৰি দাব পৰ হৰণ পাঁচ পোন্ধৰ পাঁচ দ্বাৰা হ'লে পিলা মানে তিনি পাঁচ তিৰি পোন্ধৰ এবাৰ আপোনাৰ কণ কৰো নাই এই চিহ্ন যাতি ৰখি দিয় অৰ্থাৎ আপোনাৰ যোন নূ আপোনাৰ ইকুৱেচনটা আছিল সেইটা আছিল ষাঠি ফেডাণ বাইশ যুক্ত তিনি এই আপোনাৰ ক' কৰিবি আপোনাক যোনটো ধনাাত্মক ৰাশি সেই ঋণামক ৰাশিটাক সেইটো ফেৰিদেবে এই ধনা ৰাশি হ'ব তিনি আৰু ষাঠি ষাঠিৰে তিনি মিছাটো ষাঠিৰে তিনি হ'লে তেতিয়া ফেৰবাৰে বাইশ ত ফেৰি দিয়ক তিনি দুই গ'লে এক ছুৰু দুই গ'লে চাৰি চ' উত্তৰ আছে আপোনাৰ একচাছ যা কি ৰ আপোনাৰ অপশন নম্বৰ তিনি ৰে বুজি পাৰিলে